ৰাজ্যৰ নতুন ৰাজ্যপাল নিযুক্তি কেবাখনো ৰাজ্যত নতুন ৰাজ্যপাল নিযুক্তি দিয়া হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ লোকসভা নিৰ্বাচনৰ পিছতে দেখিবলৈ পোৱা গৈছে কেবাখনো ৰাজ্যৰ ৰাজ্যপাল হলনি কৰা হৈছে নতুনকৈ ৰাজ্যপাল নিযুক্তি দিয়া হৈছে আৰু এবাৰ ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে প্ৰাক্তন সাংসদ ৰমেন ডেকাক অসমৰ নতুন ৰাজ্যপাল হৈছে লক্ষ্মণ প্ৰসাদ আচাৰ্য পূৰ্বে গুলাব চন্দ কাটাৰিয়া আছিল কিন্তু এবাৰ অসমৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে লক্ষ্মণ প্ৰসাদ আচাৰ্যক অসমৰ ৰাজ্যপাল গুলাব চন্দ কাটাৰিয়াক পঞ্জাৱৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে ইফালে মণিপুৰৰ ৰাজ্যপালৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে লক্ষ্মণ প্ৰসাদ আচাৰ্যক সিকিমৰ ৰাজ্যপাল হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰি আছিল আচাৰ্যই কিন্তু এতিয়া অসমৰ দায়িত্ব তেওঁক দিয়া হৈছে আৰু সিকিমৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে ওম প্ৰকাশ মাথুৰক জিষ্ণু দেৱ বৰ্মাক তেলেংগানাৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে আৰু মেঘালয়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে সি এইচ বিজয় শংকৰক এটা ব্ৰেকিং নিউজ ৰাজ্যপাল নিযুক্তি দিয়া হৈছে কেইবাখনো ৰাজ্যৰ নতুন ৰাজ্যপাল নিযুক্তি দিয়া হৈছে ৰাজ্যত আৰু ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে ৰমেন ডেকা অসমৰ নতুন ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য অসমৰ ৰাজ্যপাল গুলাব চন্দ কাটাৰিয়াক পঞ্জাৱৰ ৰাজ্যপাল নিযুক্তি দিয়া হৈছে লগতে মণিপুৰৰ ৰাজ্যপালৰ অতিৰিক্ত দায়িত্ব অৰ্পণ কৰা হৈছে লক্ষ্মণ প্ৰসাদ আচাৰ্যক সিকিমৰ ৰাজ্যপাল হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰি আছিল আচাৰ্যই আৰু এবাৰ অসমৰ দায়িত্ব দিয়া হৈছে সিকিমৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে ওম প্ৰকাশ মাথুৰক জিষ্ণু দেৱ বৰ্মাক তেলেংগানাৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে আৰু মেঘালয়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে সি এইচ বিজয় শংকৰক আৰু এই মুহূৰ্তত আমি সবিশেষ জানিম আমি পুনপটীয়াকৈ সংযোগ স্থাপন কৰিছো নিউজ ডেস্কত উপস্থিত আছে আমাৰ এছ'চিয়েট এডিটৰ ভাস্কৰ জ্যোতি বৰা দেখিবলৈ পোৱা গৈছে যে নিৰ্বাচনৰ ফলাফলৰ পাছতে আচলতে কেইবাখনো ৰাজ্যৰ নতুন ৰাজ্যপাল নিযুক্তি দিয়া হৈছে এবাৰ অসমৰ দায়িত্ব দিয়া হৈছে লক্ষ্মণ প্ৰসাদ আচাৰ্যক দিয়া হৈছে ইফালে গুলাব চন্দ কাটাৰিয়াক পঞ্জাৱৰ দায়িত্বভাৰ দিয়া হৈছে গতিকে আমি ৰমেন ডেকা প্ৰাক্তন সাংসদ ৰমেন ডেকাই কিন্তু এবাৰ এটা গুৰু দায়িত্ব লাভ কৰিছে তেওঁ ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে তেওঁ নিযুক্তি দিয়া হৈছে গতিকে আমি সবিশেষ আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম গবৰি অসমৰ ৰাজ্যপাল সলনি হৈছে সেই খবৰ আমি ইতিমধ্যে দিছোঁ অসমৰ আন এজন জ্যেষ্ঠ ৰাজনীতিবিদক এবাৰ ৰাজ্যপালৰ দায়িত্ব দিয়া হৈছে ৰমেন ডেকাক ৰাজ্যপালৰ দায়িত্ব দিয়া হৈছে ৰমেন ডেকা কং বিজেপিৰ এজন প্ৰবীণ নেতা তেওঁ মঙলদৈ লোকসভা সমষ্টিৰ প্ৰাক্তন সাংসদ আছিল আৰু তেওঁ ৰাজ্যিক বিজেপিৰ প্ৰাক্তন সভাপতি আছিলে ৰমেন ডেকাই সুদীৰ্ঘদিন বিজেপিৰ নেতৃত্ব বহন কৰি আহিছিলে আৰু শেহতীয়াকৈ ৰমেন ডেকা চিটাৰ উপাধ্যক্ষৰ দায়িত্বত আছিলে ৰমেন ডেকাক ৰাজ্যপালৰ দায়িত্ব দিয়াটো যথেষ্ট গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে কাৰণ মোদী চৰকাৰৰ আমলত অসম ৰমেন ডেকাৰ পূৰ্বে অৰুণাচল প্ৰদেশৰ ৰাজ্যপালৰ দায়িত্ব দিয়া হৈছিলে প্ৰাক্তন IAS বিষয়া জ্যোতিপ্ৰসাদ ৰাজখোৱা কিন্তু তাৰ পিছত কোনো ৰাজ্যপাল নিযুক্তি দিয়া হোৱা নাছিলে সেই ৰাজ্যপাল নিযুক্তি দিয়া হোৱা নাছিলে কিন্তু তাৰ পাছত ৰমেন ডেকাক ৰাজ্যপাল নিযুক্তি দিয়া হৈছে অসমৰ জ্যেষ্ঠ বিজেপি নেতাক ৰাজ্যপাল নিযুক্তি দিব বুলি জল্পনা কল্পনা চলি থকাৰ মাজতে কালি মাজনিশা ৰাষ্ট্ৰপতি ভৱনৰ পৰা বিজ্ঞপ্তি প্ৰকাশ পালে যে ছত্তীশগড়ৰ ৰাজ্যপালৰ দায়িত্ব দিয়া হৈছে ৰমেন ডেকাক ৰাজ্যপালৰ দায়িত্ব দিয়া তো অসম বিজেপি ৰাজনৈতিক সমীকৰণৰ দিশৰ পৰা যথেষ্ট গুৰুত্বপূৰ্ণ মথৰ ওপৰত ৰমেন ডেকাক ছত্তীশগড় ৰাজ্যপালৰ গুৰুত্ব দিয়া এই নিযুক্তি দিয়া এই মুহূৰ্তত ৰাজ্য ৰাজনীতিতে গুৰুত্বপূৰ্ণ খবৰ হিচাপে নিশ্চিতকৈ বিবেচিত হৈছে অসমৰ নতুন ৰাজ্যপাল হ'ব লক্ষ্মণ প্ৰসাদ আচাৰ্য এজন বিজেপিৰ পুৰণা নেতা তেওঁ সংঘ পৰিয়ালৰ লগত ছাত্ৰ অৱস্থাৰ পৰা সম্পৰ্ক ৰক্ষা কৰি চলা উত্তৰ প্ৰদেশ বিজেপিৰ তেওঁ উপসভাপতিৰ দায়িত্ব বহন কৰিছিলে উত্তৰ প্ৰদেশৰ বিজেপি নেতা হিচাপে তেওঁ যথেষ্ট সাংগঠনিক দক্ষতা প্ৰকাশ কৰিছিলে 2019 চনৰ লোকসভা নিৰ্বাচনৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সমষ্টি বাৰাণসীৰ তেওঁ নিৰ্বাচনী কমিটিৰ আহ্বায়কৰ গুৰুদায়িত্ব বহন কৰিছিলে আৰু উত্তৰ প্ৰদেশ বিধান পৰিষদৰ তেওঁ সদস্য আছিলে আৰু যেহেতু লক্ষ্মণ প্ৰসাদ আচাৰ্য সিকিমৰ ৰাজ্যপাল আছিলে আৰু লক্ষ্মণ প্ৰসাদ আচাৰ্যৰ সামাজিক কাম কাজৰ তেওঁৰ ছাত্ৰাৱস্থাৰ পৰা যথেষ্ট গুৰুত্বপূৰ্ণ আছিলে সেই দিশৰ পৰা তেওঁ ৰাজ্যপাল হিচাপে যথেষ্ট দক্ষতাৰ পৰিচয় দিছিল বুলি ধাৰণা সিকিমত স্পষ্ট হৈ পৰিছিলে কৰিলে আৰু অসমৰ ৰাজ্যপাল গোলাব চান্দ কাটাৰিয়াক পঞ্জাবৰ দায়িত্ব দিয়া হৈছে যেহেতু পঞ্জাব বৰ্তমান এখন অতি গুৰুত্বপূৰ্ণ ৰাজ্য আৰু গোলাব চান্দ কাটাৰিয়াৰ ৰাজস্থানৰ ৰাজনীতিত তেওঁ দক্ষতাৰ পৰিচয় দিয়াৰ পাছত অসমত তেওঁ ৰাজ্যপাল হিচাপে অসমবাসীৰ বিভিন্ন প্ৰান্তত তেওঁ ঘুৰি মেলি অসমবাসীৰ লগত মত বিনিময় কৰি আৰু বিভিন্ন কামকাজ তেওঁ পৰিদৰ্শন কৰিছিল আৰু এক প্ৰকাৰ পঞ্জাবৰ ৰাজ্যপাল দি তেওঁক আন এক গুৰু দায়িত্ব অৰ্পণ কৰা হৈছে তাৰ লগতে এই ৰাজ্যপাল নিযুক্তিৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ উত্তৰ পূবৰ ৰাজনীতিৰ বাবে হৈছে জিষ্ণু দেৱ বৰ্মা জিষ্ণু দেৱ বৰ্মাক তেলেংগানাৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে ত্ৰিপুৰাৰ প্ৰাক্তন উপমুখ্যমন্ত্ৰী 2018 পৰা 2023 চনলৈকে ত্ৰিপুৰাৰ উপমুখ্যমন্ত্ৰীৰ দায়িত্বত আছিল জিষ্ণু দেৱ বৰ্মা ত্ৰিপুৰা ৰাজপৰিয়ালৰ সন্তান তেওঁ 1990 দশকতে বিজেপিত যোগদান কৰিছিল লালকৃষ্ণ আদৱানীৰ ৰাম জন্মভূমি আন্দোলনৰ প্ৰতি আকৰ্ষিত হৈ তেওঁ বিজেপিত যোগদান কৰিছিল ত্ৰিপুৰাত বিজেপি শক্তিশালী কৰাত বিশেষকৈ ত্ৰিপুৰী জনগোষ্ঠীৰ মাজত বিজেপিৰ ভেটি শক্তিশালী কৰাত জিষ্ণু দেৱ বৰ্মাৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ আছিল আৰু জিষ্ণু দেৱ বৰ্মাক এবাৰ তেলেংগানা ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে ত্ৰিপুৰাৰ জনগোষ্ঠীগত সমীকৰণৰ দিশৰ পৰা জিষ্ণু দেৱ বৰ্মাৰ নিযুক্তি যথেষ্ট গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে ইয়াৰ লগত আন কেইখন ৰাজ্যৰ ৰাজ্যপাল নিযুক্তিও গুৰুত্বপূৰ্ণ কিন্তু আকৌ কৈছো ৰমেন ডেকাৰ নিযুক্তি জিষ্ণু দেৱ বৰ্মাৰ নিযুক্তি উত্তৰ পূবৰ ৰাজনীতিৰ বাবে বিশেষ তাৎপৰ্যপূৰ্ণ আৰু অসমৰ নতুন ৰাজ্যপাল গৰাকীয়ে তেওঁ দক্ষতাৰ পৰিচয় দি আহিছে অসমৰ লক্ষ্মণ প্ৰসাদ আচাৰ্যই তেওঁ সংঘ পৰিয়ালৰ লগত ছাত্ৰ অৱস্থাৰ পৰা থকা সুসম্পৰ্ক আৰু উত্তৰ প্ৰদেশত বিজেপিৰ দলীয় সাংগঠনিক কামকাজত দেখুৱা দক্ষতা বিশেষকৈ 2019 প্ৰধানমন্ত্ৰী মোদীৰ সমষ্টি নিৰ্বাচন পৰিচালনা কমিটিৰ আহ্বায়ক হিচাপে তেওঁ দেখুৱা দক্ষতা গুৰুত্বপূৰ্ণ সেইকাৰণে অসমবাসীয়ে এজন বিজেপিৰ প্ৰবীণ নেতাক ৰাজ্যপাল হিচাপে পাইছে আৰু তাৰ সমান্তৰালভাৱে উত্তৰ পূবৰ দুজন নেতাক ৰাজ্যপালৰ দায়িত্ব দিয়াটো এই মুহূৰ্তত এক প্ৰকাৰ অসমৰ ৰাজনীতিৰ বাবে ভাল খবৰ হিচাপে বিবেচিত হৈছে কবৰি হয় ধন্যবাদ জনাইছো ভাস্কৰ জ্যোতি বৰা এই মুহূৰ্তত আপোনাক আৰু এয়া আমাক জনালে এক ৰাজনৈতিক সমীকৰণ আচলতে লগতে উত্তৰ পূবৰ পৰা যেহেতু দুগৰাকীক ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে গতিকে এইটো এটা ভাল দিশ বুলি ক'ব লাগিব আৰু ৰমেন ডেকা প্ৰাক্তন সাংসদ ৰমেন ডেকাক ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে লগতে অসমৰ নতুন ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য অসমৰ ৰাজ্যপাল গোলাব চান্দ কাটাৰিয়াক পঞ্জাবৰ দায়িত্ব দিয়া হৈছে ৰাজ্যপাল হিচাপে তেওঁক নিযুক্তি দিয়া হৈছে মণিপুৰৰ ৰাজ্যপালৰ অতিৰিক্ত দায়িত্বও অৰ্পণ কৰা হৈছে লক্ষ্মণ প্ৰসাদ আচাৰ্য